Hey guys, কি খবৰ ঠাণ্ডা দিন আহিছে যেতিয়া মানে মুখত ইটো নহয় ইটো খাও খাও লাগিয়ে থাকে ভাবিছো তাকে বহুত দিন যেটো একো খোৱা বস্তু বনোৱা নাই আজি মানে ঘৰত থকা বস্তুৰেদি এটা ইমান ধুনিয়া স্পেশাল বস্তু বনাম ককো দেখাম মই কি বনাম গতিকে ভিডিওটো স্কিপ নকৰাকৈ হলকে চাই থাকিব আৰু যি সকলে মোৰ মানে চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যি সকলে আগৰ পৰা চাই আছে তেওঁলোকলে বহুত বহুত ধন্যবাদ থাকিল আৰু তেনেহলে ভিডিওটো মাজলৈ যাওঁ এতিয়া এটা কল মানে ঘৰত লাগিছিল একদম গছতে পকা ইমান ধুনিয়া ঠাণ্ডা দিন যেহেতু ডাইৰেক্টকে এনেকে কল খালে আমাৰ টুকুৰ মানে অপকাৰ কৰে কাৰণে ভাবিছো ইয়াৰ পৰা এটা স্পেশাল বস্তু বনাম কি বনাম আপোনালোকে অলৰেডি থাম্বনেলখন চাই চাগে গমেই পাইছে ফিৰবি কি বনাম আপোনালোকে ভিডিওটো চাই থাকক আজি মই বনাবলৈ লোৱা মানে বস্তুটোৰ মেইন ইনগ্ৰেডিয়েন্টটোৱে হৈছে কল আৰু কলখিনি এখানে বাকলি গুচাই ধুনিয়াকৈ লৈ লৈছো আৰু এখন চামুচৰ সহায়ত এগিটা মানে পিটিকা কৰি লম ধুনিয়াকৈ মেছ কৰি লম আৰু ইয়াত লাগিব 1 কাপ দৈ এখিনি ঘৰৰ দৈ হয় এখানে ডাঠ বেছিকে আৰু ইয়াত দি দিছো 4 চামুচ ৰিফাইন অইল আপোনালোকে ইচ্ছা কৰিলে বাটাৰ এনেকে মেল্ট কৰি দি দিব পাৰে তেতিয়া বেছি ভাল হয় এখিনিতে ধুনিয়াকৈ মিলাই লম আৰু ইয়াতে এটা মিক্সিত ঢালি লৈছো আৰু ইয়াতে দি দিছো 1 কাপ গাখীৰ আৰু মিক্সিত ভালকে মানে মই এখিনি মাৰি লম তেতিয়া মানে বনাবলৈ বেছি ইজি হ'ব আৰু ইয়া আমাৰ মিক্সিত মাৰিলো একদম ধুনিয়া হৈ গল এখিনি এতিয়া এটা সাইড কৰি লওঁ আহিলে মাজে মাজে খবৰ কৰিবলৈ আহিলে খাবলে খবৰ কৰি হা মাজে মাজে খবৰ কৰিবলৈ আহিলে খাবলৈ আহিছে এতিয়া নাই হ'ব দেখো সব কেঁচা হৈ আছে খাবলৈ তো টেষ্টি হ'ব কেনেকুৱা হ'ব আৰু তুমি কোন খাইছা হ'ব খাম দুৱা যে এবাৰ চেষ্টা কৰি খা মই নাখাওঁ তুমি লৈ যা সাবস্ক্ৰাইবাৰ বহুত টেষ্টি হৈছে দেখো Hey guys মানে ইয়াত যে আৰু কিছুমান বস্তু দিব লাগিব তাৰ ভিতৰত এটা হৈছে ওয়ালনাট গিটা ধুনিয়াকৈ কেৰাহীত দি দিছো এইগিটা মানে অকমান গৰম কৰি লওঁ গৰম কৰি আৰু ইচ্ছা কৰিলে আপোনালোকে কাজু দি দিব পাৰে মই দি দিছো নহলে পিস্তা এনেকৈ দি দিলে খাবলৈ বেছি ভাল হয় এখিনি মই গৰম কৰি নমাই ললো আৰু দালচেনি ঘৰৰে আছিল এখিনি দালচেনি মানে মই ধুনিয়াকৈ কেৰাহীত গৰম কৰি লৈছো আৰু তাৰপা গুৰি কৰি লম আৰু ওয়ালনাট খিনি আৰু কাজু খিনি ধুনিয়াকৈ মিহি মিহিকে কাটি ললো আৰু দালচেনি গৰম কৰাৰ পিছত এনেকৈ মিহি কৰি পাউডাৰ নিচিনা বনাই লৈছো এখিনি এতিয়া তাত দি দিব লাগিব পিছত আৰু ড্ৰাই ইনগ্ৰেডিয়েন্টৰ ভিতৰত মই দিছো 1.5 কাপ ময়দা ধুনিয়াকৈ চালি লৈছো আৰু ইয়া হৈছে 1 কাপ চেনি মিক্সিত মাৰি ললো সেইকাৰণে মিহি হৈছে আৰু আধা কাপ মানে টোটেল 1 কাপ আধা মই চেনি দিছো এখিনি ধুনিয়াকৈ মিলাই ললো ইয়াতে দিছো কোকো পাউডাৰ 2 চামুচ আপোনালোকে ইচ্ছা কৰিলে নিজৰ ইচ্ছামতে দিব পাৰে Hey guys কেক বনাইছো যেতিয়া তো বেকিং পাউডাৰ দিবই লাগিব মই ইয়াত বেকিং পাউডাৰ দি দিছো 1 চামুচ ইয়াত আছে 1 চামুচ বেকিং পাউডাৰ ইয়াৰ উপৰিও ইয়াত দি দিম মই মানে আধা চামুচত মান সোডা আধা চামুচতকৈ কম হ'ব আৰু এইখিনি যে দেখিছে এইখিনি হৈছে দালচেনি গুৰিখিনি তাৰো অকমান দি দিম নিজৰ আন্দাজমতে আপোনালোকে এইখিনি ইউজ কৰিব পাৰে দালচেনিখিনি দি দিলে এটা বহুত ধুনিয়া ফ্লেভাৰ আহে সেইকাৰণে মই দি দিছো এতিয়া গুটেখিনি মিক্স কৰি ললো আৰু এতিয়া ইয়াত দিব লাগিব মিক্সিত যিখিনি মই মাৰি লৈছিলো ধুনিয়াকৈ কলখিনিয়ে হেতি দৈছে এই গুটেখিনি অলপকৈ দি মই এতিয়া মিশ্ৰণটো বনাম আপোনালোকে একেলগে গুটেখিনি ঢালি নিদিব কাৰণ যদি এইখিনি বেছি ঢিলা হৈ যায় তেতিয়া কেকটো ভাল নহব গতিকে অলপকৈ মই দেখুৱা নিচিনাকৈ অলপকৈ দি লাহে লাহে হানি থাকিব আৰু ময়ো সেইকাৰণে লাহে লাহে হানি আছো যিমানখিনি দৰকাৰ হয় ইমানকৈ দিম আৰু বেছি যদি থাকি যায় তেতিয়া বেলেগত আপোনালোকে ইউজ কৰিব পাৰিব পিঠা চিঠা বনোৱাত আৰু যিখিনি আমি যে বাদাম কাটি লৈছিলো কাজু আৰু ওয়ালনাট সেইখিনি অলপ ইয়াত দি দিলো আৰু অলপ ৰাখি দিছো এই যে কফি কাপটোত মই অকমান খালি তেল লগাই লৈছো আপোনালোকে অকমান তেল লগাই লব তেল মানে ৰিফাইন তেল এনেকৈ ধুনিয়াকৈ লগাই তেতিয়া কফি কাপটোত মানে লাগি নধৰে এতিয়া মই এনেকৈ আধাটো ভৰাই ললো আৰু বাকিখিনিও মই গিলাস এনেকৈ ভৰ্তি কৰি লৈছো এইখিনি হৈছে কাটি থোৱা অকমান যে ৰাখি দিছিলো সেইখিনি সবৰে গিলাসবিলাকৰ ওপৰে দি দিম তেতিয়া মানে যেতিয়া কেকটো বনিব তেতিয়া দেখিবলৈ ধুনিয়া লাগিব সব গিলাসতে অলপকৈ মই দি দিছো একচুয়ালি মই বনাম কেকটো মানে অটিজি মানে ওভেন জিটো তাতে মই 180 ডিগ্ৰীত 25 মিনিটছৰ কাৰণে মানে মই প্ৰি হিট কৰি লৈছো এইখিনি অলৰেডি মানে মোৰ ভৰাই থোৱা টাইম হৈ গল অলপ ফুলিছে আপোনালোকে চাগে দেখিছে অলপ ফুলিছে আৰু অলপ বাকি আছে একচুয়ালি মোৰ এই ওভেনটোত হবৰ কাৰণে 40 মিনিট লাগে ফাইনালি মোৰ কেকটো ৰেডি হৈ গল এয়া কাপ কেক পুৰা ধুনিয়া হৈছে খাবলৈও টেষ্টি হৈছে মই বনাইছিলো কেবাটাও তাৰে দুটামান আমাৰ পোৱালিটোৱে খালে আৰু একচুয়ালি মানে মোৰ গিলাস হিচাপতকৈ কম হ'ল সেইকাৰণে এনেকৈ সৰু বাটি এটাত যিকন থাকি গল বাটি এটাত দি এনেকৈ কেক এটা বনাই ললো
টোটেল মানে 9টা 10টা মান হ'লগে কাপ কেক বহুত ধুনীয়া লাগিলে খাবলৈ বহুত টেষ্টি হৈছে আপোনালোকেও বনাই খাই চাব আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তাতে বাই বাই